নমস্কাৰ স্বাগতম জনাইছোঁ নতুন এটা ভিডিঅ'ৰ সৈতে মোৰ চেনেল বিং ফেশ্বনেবল উইথ হিৰালৈ। আজি এটা বহুত ৰিকুৱেষ্টেড ভিডিঅ' লৈ আহিছোঁ। মোক বহুতে সোধে আৰু বহুতে কমেণ্টতো সোধে বা লগ পালেও সোধে যে মই চাদৰ মেখেলাযোৰ কেনেকৈ ইমান পাৰফেক্টলি পিন্ধো বা ইমান ফিটিংকৈ কেনেকৈ পিন্ধো। ৱৰ্কপ্লেছত বহুতেই সোধে এই কথাটো জানিব বিচাৰে, সেইকাৰণে মই আজি এই ভিডিঅ'টো আগবঢ়াইছোঁ। মই দেখুৱাম কেনেকৈ মই নিজে পিন্ধো, নিজে কমফৰ্টেবল ফিল কৰিবলৈ পাৰফেক্টলি ফিটিংকৈ কাপোৰযোৰ কেনেকৈ পিন্ধো আপোনালোকক দেখুৱাম। আৰু এইখিনিতে এটা কথাও মই কৈ থৈ দিওঁ যে শকত ক্ষীণৰ কোনো কথা নাই। কাপোৰযোৰ যদি ফিটিংকৈ পাৰফেক্টলি পিন্ধে আপোনাক এনেও কাপোৰযোৰৰ সৈতে ধুনীয়া খুৱাব। এতিয়া আহকচোন ভিডিঅ'টো আৰম্ভ কৰোঁ। মই ষ্টাৰ্টিঙৰ পৰা দেখুৱাম। প্ৰথমতে মই পেটিকোটটো পিন্ধি লওঁ। পেটিকোট পিন্ধাৰ আগতে মই কিন্তু চেণ্ডেলযোৰ পিন্ধি লওঁ, যিযোৰ চেণ্ডেল মই পিন্ধি যাব বিচাৰোঁ সেইদিনাখনে। আৰু মই লগত এই ব্লাউজটো পিন্ধিম। এই ব্লাউজকেইটাও মই আপোনালোকক বহুতে সুধি আছে, মই দেখুৱাম বাৰু, শ্বেয়াৰ কৰিম গোটেইকেইটা ব্লাউজ। স্পেচিয়েলি ডেইলি ৱেৰৰ কাৰণে মই ব্লাউজকেইটা চিলাইছিলোঁ। ফুল কটনৰ হয়, বহুতকেইটা কালাৰত মই চিলাই লৈছিলোঁ আৰু আপোনালোকক দেখুৱাম বাৰু কেনেকৈ কিমান কাপোৰৰ প্ৰয়োজন হয়, কিমান লয়, প্ৰাইচ হিচাপত মই দেখুৱাম। প্ৰথমতে মই মেখেলাখন পিন্ধি লওঁ। মেখেলাখনত মই 3টা ভাঁজ দিম। যদিহে মেখেলাখনৰ প্ৰস্থটো অকণমান বেছি হয় তেনেহ'লে 3টা হৈ যায়, আৰু যদি প্ৰস্থটো কম হয় তেনেহ'লে 2টা ভাঁজ দিলেও হৈ যায়। আগফালে ভাঁজটো দিয়াৰ পাছতো পিছফালে এনেকৈ পেটিকোটৰ সৈতে মেখেলাখন খুলি দিছোঁ, যাতে কমফৰ্টেবল ফিল কৰোঁ খোজকাঢ়িবৰ কাৰণেও, আৰু দিনটো যিহেতু থাকিব লাগিব সেইকাৰণে পিছফালে যাতে মেখেলাখন নামি নাহে, আৰু তাৰ কাৰণে মই তেনেকৈ খুলি দিম। আৰু আগফালেও মই পিন এটা মাৰি দিছোঁ যাতে আগফালৰ ফেব্ৰিকখিনি মেখেলাখনৰ তলৰ ফালে নামি নাহে। আৰু চাদৰখন মই প্ৰথমতে ভাঁজকেইটা আগতীয়াকৈ দি লওঁ আৰু পিছফালে পিন এটা মাৰিছোঁ। এতিয়া আগফালৰ পিনটো মন কৰিব, এইটো বহুত ইম্পৰ্টেণ্ট হয়। মই তেনেকৈ চাদৰখনৰ প্ৰতিটো অলপ কোচ দি আৰু ভিতৰৰ ফালে মই পিনটো মাৰি লৈছোঁ, যাতে চাদৰখনৰ প্ৰথম যিটো প্লেটছ হয় ওপৰ ফালে যিটো যায় সেই ভাঁজটো তলৰ ফালে নামি নাহে, যিটো আপোনালোকে যদি পিন্ধে ধৰিব পাৰে বহুতৰে হয়তো নামি আহে বা এনি টাইম তেনেকৈ ওপৰ ফালে উঠাই থাকিব লাগে। কিন্তু এই পিনটো যদি তেনেকৈ মাৰা হয় তেতিয়া সেইটো প্ৰব্লেম কেতিয়াও নাহে। এতিয়া ভিডিঅ'ত দেখুওৱা ধৰণে পিছফালৰ ফেব্ৰিকখিনি খুব ধুনীয়াকৈ টানি আনি আগফাললৈকে মই লৈ যাম, যাতে ফিটিং দেখায় আৰু ধুনীয়া হয়। আগফালৰখিনি মই মেনেজ কৰিব পৰাকৈ আনি লওঁ, আৰু এনেকৈ মই পিন এটা মাৰিছোঁ ব্লাউজৰ সৈতে, দেখিব পাৰে। আৰু মই ব্লাউজটো কিন্তু লেংথটো অলপ দীঘল ৰাখিছোঁ দেই, ডেইলি ৱেৰৰ কাৰণে, সেইটো কৰিব পাৰে। তেতিয়াহে পেটটো বহুত বেছি হাইট হৈ থাকে আৰু দেখিবলৈ বহুত শকত নালাগে। এতিয়া চাদৰখন টানি আনি আগফালে যেনেকৈ মই দেখুৱাইছোঁ ভিডিঅ'ত ভাঁজ তেনেকৈ দি লৈ মই তাত এটা পিন মাৰি দিম, যাতে চাদৰখন আৰু পিছফালে উফন্দি নাথাকে, ফুলি নাথাকে। এতিয়া আগফালৰ আঁচলটোৰ ভাঁজটো খুব ধুনীয়াকৈ মই সৰুকৈ দিম, ডাঙৰকৈ নিদিওঁ। ডাঙৰকৈ দিলে অকণমান ভাল নালাগে, সৰুকৈ দিলে অলপ ষ্টাইলিছো লাগে আৰু ফিটিং লাগে। তেনেকৈ দি মই পিনটো মাৰি লৈছোঁ। ভিডিঅ'ত একদম দেখুওৱাৰ ধৰণে আপোনালোকে ট্ৰাই কৰিব। আৰু এতিয়া এইখিনিতো দুটা ইম্পৰ্টেণ্ট কথা আছে। মই চাদৰখনৰ প্ৰথমৰ ভাঁজকেইটা মানে ফ্ৰণ্টৰ ভাঁজকেইটা ঠিক কৰি ল'ম, আৰু ভিডিঅ'ত দেখুওৱা ধৰণে যিটো পটিটো তলফালে নামি নাহিবৰ কাৰণে ভিতৰৰ ফালৰ লাষ্ট ভাঁজটোত মই পিন এটা মাৰিছোঁ মেখেলাৰ সৈতে, যাতে সেইটো তলফালে নামি নাহে উঠোতে বহোতে। আৰু লাষ্ট পিন এটা মাৰিম ক'ত ভিডিঅ'ত দেখুওৱাৰ ধৰণে আপোনালোকে দেখিব পাৰিছে। এনেকৈ চাদৰৰ পটিটো উঠাই দি তলফালে পটিটোৰ সৈতে মই ভিতৰৰ ফালে পিন এটা মাৰিম, যাতে বহুত টাইটকৈ লাগিও নাথাকে, অকণমান যাতে ফিটিং হৈ থাকে, আৰু চাদৰখন বাৰে বাৰে ওপৰলৈ উঠি নাযায় আৰু মই টানি থাকিব নালাগে। এনেকৈ কমফৰ্টেবল হৈ গ'ল। মই এতিয়া চাদৰ মেখেলাযোৰ যেনেকৈ পিন্ধিলোঁ দিনটো মোৰ তেনেকৈয়ে থাকিব আৰু তেনেকৈ থাকেও। কেতিয়াও সেইখিনিৰ পৰা কাপোৰৰ ভাঁজ লৰচৰ নহয়, কোনো এটা ভাঁজ লৰচৰ নহয়, কাপোৰযোৰ ফুলিও নাথাকে, আৰু মই যেনেকৈ পিন্ধো যাওঁ ওলাই আহোঁতেও মই ঠিক তেনেকৈ ঘূৰি আহোঁ। আৰু এইটো হৈছিলে মোৰ ট্ৰিক, মই চাদৰ মেখেলাযোৰ ডেইলি কেনেকৈ পিন্ধো। আৰু বহুতেই ভাবে মই মেখেলা চাদৰযোৰ পিন্ধোতে বহুত সময়ৰ প্ৰয়োজন। মই একচুৱেলি ইমান সময় নালাগে, মোৰ ৰেগুলাৰ পিন্ধোতে এইটো হেবিট হৈ গৈছে যে মোৰ বহুত সময় নালাগে মেখেলা চাদৰযোৰ পিন্ধোতে। কেনেকুৱা লাগিলে নিশ্চয় জনাব, আৰু আপোনালোকেও ট্ৰাই কৰি চাব। যদিহে আনকমফৰ্টেবল ফিল কৰে মেখেলা চাদৰযোৰৰ সৈতে, মই কিন্তু কমফৰ্টেবল ফিল কৰোঁ, ডেইলি যিহেতু পিন্ধোৱেই আৰু মোৰ ভাল লাগে পিন্ধি। ভিডিঅ'টো কেনেকুৱা লাগিলে নিশ্চয়। আৰু যিসকলে ভিডিঅ'টো শেষলৈকে চালে তেওঁলোক সকলোকে মোৰ ফালৰ পৰা বহুত বহুত ধন্যবাদ।